এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছোঁ প্ৰিয়ব্ৰত হাজৰিকাই। আজিৰ প্ৰধান বাতৰিৰ ভিতৰত আছে, ৰাজ্যৰ বান পৰিস্থিতি কিছু উন্নতি ঘটিছে যদিও বিভিন্ন জিলাৰ ব্যাপক অঞ্চল এতিয়াও বানৰ কবলত। বানপানীৰ ফলত দিক বিদিক হেৰুৱাই অন্য ওখ ঠাইলৈ ঢাপলি মেলা বন্য প্ৰাণীবোৰক নিৰাপদে উদ্ধাৰ কৰাত সহযোগিতা আগবঢ়োৱাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া ৰাইজক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ধন্যবাদ জ্ঞাপন। অসমত কালি আৰু 892 জন লোক কৰোণা ভাইৰাছত আক্ৰান্ত। কৰোণা আক্ৰান্ত ৰোগীক সুস্থ কৰি তোলাৰ বাবে প্লাজমা দানৰ বাবে আগবাঢ়ি আহিবলৈ সুস্থ হৈ উঠা ৰোগীৰ প্ৰতি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান। ভাৰতত কৰোণা ভাইৰাছৰ সংক্ৰমণৰ পৰা আৰোগ্য লাভ কৰা লোকৰ সংখ্যা 6 লাখ অতিক্ৰম। চৰকাৰী কাৰ্যসূচীলৈ নতুন দিল্লীৰ পৰা উভতি অহাৰ পাছত নাগালেণ্ডৰ মুখ্যমন্ত্ৰী, উপমুখ্যমন্ত্ৰী আৰু 4জন মন্ত্ৰীয়ে কালিৰে পৰা স্বেচ্ছাই হোম কোৱাৰেণ্টাইন। ত্ৰিপুৰাত প্ৰতিদিনে কমেও 7,000কৈ ৰেপিড এণ্টিজেন পৰীক্ষা কৰাৰ বাবে ত্ৰিপুৰা চৰকাৰৰ সিদ্ধান্ত আৰু মণিপুৰৰ জিৰিবাম জিলাত সম্পূৰ্ণ লকডাউনৰ সময়সীমা অহা 22 জুলাইলৈকে বৃদ্ধি। এতিয়া শুনক বিতং বাতৰি। ৰাজ্যৰ সামগ্ৰিক বান পৰিস্থিতি সামান্য উন্নত হৈছে যদিও ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈবোৰৰ পানী কেইবাখনো জিলাত বিপদসীমাৰ ওপৰেদি বৈ আছে। সাম্প্ৰতিক বানত ৰাজ্যখনৰ 27খন জিলাৰ প্ৰায় 4 লাখ লোক ক্ষতিগ্ৰস্ত হৈছে। কালি বানৰ কবলত পৰি 5জন লোকৰ মৃত্যু ঘটে। ইয়াকে লৈ ৰাজ্যখনত সাম্প্ৰতিক বানত মৃত্যু ঘটা লোকৰ সংখ্যা 71লৈ বৃদ্ধি পাইছে। ৰাজ্যৰ বিভিন্ন জিলাত স্থাপন কৰা 704টা আশ্ৰয় শিবিৰত 49,000ৰো অধিক লোকে আশ্ৰয় লৈ আছে। বানত 1,31,000ৰো অধিক পৰিয়ালৰ কৃষিভূমি ক্ষতিগ্ৰস্ত হৈছে। ৰাজ্যৰ ঠায়ে ঠায়ে বানৰ কবলত পৰি পশুধনৰ মৃত্যু ঘটাৰ লগতে খাদ্যৰ নাটনিৰ বাবেও জনসাধাৰণ সমস্যাৰ সন্মুখীন হৈছে। আনহাতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ 90% অঞ্চল এতিয়াও জলমগ্ন হৈ আছে। ৰাষ্ট্ৰীয় উদ্যানখনৰ 99টা বন শিবিৰ প্লাৱিত হৈছে। আনহাতে এতিয়ালৈকে বানৰ কবলত পৰি 71টা বন্যপ্ৰাণীৰ মৃত্যু ঘটাৰ লগতে 121টা বন্যপ্ৰাণীক উদ্ধাৰ কৰা হৈছে। আনহাতে ব্ৰহ্মপুত্ৰৰ পানীৰে উটি অহা দক্ষিণ কামৰূপৰ দখলা ওপৰহালী অঞ্চলত আৱদ্ধ হৈ পৰা মাইকী হাতী এটাক কালি বন বিভাগে ট্ৰেংকুলাইজ কৰি ৰাণী বনাঞ্চলত মুকলি কৰি দিয়ে। ধেমাজি জিলাত বান পৰিস্থিতি এতিয়াও জটিল হৈ আছে। জিলাখনৰ 45খন গাঁও জীয়াঢল আৰু মিছামাৰী নৈৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে। জোনাইৰ 102খন গাঁও চিয়াঙৰ বানত, চিচিবৰ গাঁৱৰ 27খন গাঁও গাই নদীৰ বানত আৰু গোগামুখৰ 54খন গাঁও জীয়াঢলৰ বানত বুৰ গৈছে। দৰং জিলাৰ বান পৰিস্থিতি সামান্য উন্নতি ঘটিছে। পানী শুকাবলৈ লোৱাত আশ্ৰয় শিবিৰত থকা লোকসকল নিজ নিজ ঘৰলৈ উভতিবলৈ আৰম্ভ কৰিছে। মৰিগাঁও জিলাত বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে। কামৰূপ জিলাত বান পৰিস্থিতি সামান্য উন্নত হৈছে যদিও ব্ৰহ্মপুত্ৰ, পুথিমাৰী, জলজলি, কলহী আদি নৈৰ পানী বিপদসীমাৰ ওপৰেদি বৈ আছে। সাম্প্ৰতিক বানত জিলাখনৰ নগৰবেৰা, চমৰীয়া, সোণতলী, কালাতলী, গৰৈমাৰী, হাজোৰ, ৰঙীয়া আৰু কঞা ৰাজচক্ৰৰ লক্ষাধিক লোক ক্ষতিগ্ৰস্ত হোৱাৰ লগতে বহুসংখ্যক বানপীড়িত লোকে আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰিছে। গোৱালপাৰা জিলাত কালি বানৰ কবলত পৰি 2জন লোকৰ মৃত্যু ঘটে। জিলাখনৰ 250ৰো অধিক গাঁও বানত ক্ষতিগ্ৰস্ত হৈছে। ধুবুৰী জিলাত বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত হৈ আছে। ব্ৰহ্মপুত্ৰৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ ফলত ধুবুৰী চহৰৰ বিভিন্ন অঞ্চল জলমগ্ন হৈছে। গৌৰাং নৈৰ বাঢ়নী পানীয়ে বিলাচীপাৰা 7 গাঁও বুৰাই পেলাইছে। ফলত 600ৰো অধিক লোক বানত ক্ষতিগ্ৰস্ত হৈছে। বিলাচীপাৰাৰ ৰাজচক্ৰৰ অধীনত 100ৰো অধিক চৰ আৰু প্ৰায়বোৰ নগৰ অঞ্চল বানপানীৰ কবলত আছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ ওখ ঠাইত আশ্ৰয় লোৱা বন্যপ্ৰাণীসমূহৰ সুৰক্ষা সুনিশ্চিত কৰাৰ বাবে কাজিৰঙা উদ্যান কৰ্তৃপক্ষ, জিলা প্ৰশাসন আৰু আৰক্ষীক নিৰ্দেশ দিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন অঞ্চল পৰিদৰ্শন কৰি বানপানীয়ে সৃষ্টি কৰা ক্ষয় ক্ষতি বুজ লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে এই নিৰ্দেশ দিয়ে। তেওঁ বৰজুৰিত থকা বন্যপ্ৰাণী সংস্থাপন আৰু সংৰক্ষণ কেন্দ্ৰটো পৰিদৰ্শন কৰি তাত থকা বন্যপ্ৰাণীসমূহৰ উপযুক্ত তদাৰকীৰ বাবেও নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰীয় উদ্যানখনৰ পশ্চিম প্ৰান্তৰ বাগৰিত উপস্থিত হৈ বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰে। পাছত সাংবাদিকৰ আগত শ্ৰীসোণোৱালে কৈছে যে ৰাজ্য চৰকাৰৰ প্ৰচেষ্টাত ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই উদ্যানখনৰ কেতবোৰ নিৰ্দিষ্ট স্থানত নিৰ্মাণ কৰা ওখ টিলাত আশ্ৰয় গ্ৰহণ কৰাৰ বাবে বহু বন্যপ্ৰাণীৰ প্ৰাণ ৰক্ষা পৰিছে। এই ক্ষেত্ৰত সহযোগিতা আগবঢ়োৱাৰ বাবে কাজিৰঙাৰ কাষৰীয়া অঞ্চলৰ ৰাইজক তেওঁ ধন্যবাদ জ্ঞাপন কৰিছে। মন্ত্ৰীগৰাকীয়ে বানৰ কবলত পৰি মৃত্যু ঘটা বোকাখাটৰ 2জন ব্যক্তিৰ নিকট আত্মীয়ৰ হাতত 4 লাখকৈ এককালীন সাহায্য চেকো প্ৰদান কৰিছে। অসমত কৰোণা ভাইৰাছত আক্ৰান্তৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছে। কালিৰ দিনটোত ৰাজ্যখনত মুঠ 892 জন লোক এই ভাইৰাছৰ দ্বাৰা
আক্রান্ত হওয়ার বিপরীতে এই রোগত পড়ে দুজন লোকের মৃত্যু ঘটে। ইয়াকে লৈ আক্রান্তর মুঠ সংখ্যা 20,646 হয়েছেগৈ। ইয়ার ভিতর 13,554 জন লোক সুস্থ হয়ে ঘরলৈ উভতার বিপরীতে 7,039 জন চিকিৎসাধীন হয়ে আছে আর 50 জনের মৃত্যু ঘটেছে। কালির দিনট আক্রান্ত সকলের 598 জনে গুয়াহাটি মহানগরীর, ইয়ারে 184 জন গুয়াহাটি কেন্দ্রীয় কারাগারের। ইপিনে কোভিড 19 আক্রান্ত লোকর সংখ্যা ক্রমাৎ বৃদ্ধি পাবলে ধরার প্রতি লক্ষ্য রাখি রাজ্য সরকারে কালিরে পৰা সমগ্র অসমতে রেপিড এন্টিজেন টেস্টর ব্যবস্থা করেছে। স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কালি গুয়াহাটির এখন বাতরি মেলত এই কথা প্রকাশ করেছে। কৈছে যে এনে পরীক্ষাত নেগেটিভ পালে তেনে লোকক পুনের RT-PCR পরীক্ষা করা হব। আনহাতে সুস্থ হয়ে উঠা কোভিড রোগীসকলক প্লাজমা দান করার আগবাড়ি আহিবলে আহ্বান জানায় তেও কৈছে যে এজন ব্যক্তিয়ে প্লাজমা দান করিলে দুজন রোগী সুস্থ হয়ে উঠার সম্ভাবনা থাকে। 104 যোগাযোগ করে আরোগ্য হওয়া কোভিড রোগীক মানবীয়তার খাতির প্লাজমা দান করবলেও আহ্বান জানাইছে। প্লাজমা দান করা প্রতিজন লোকক প্রমাণপত্র দিয়ার উপরও বিভিন্ন সরকারি কামকাজ, আসনি আর নিয়োগ আদির ক্ষেত্র অগ্রাধিকার দিয়া হব। আনহাতে গুয়াহাটি মহানগরীর পরিস্থিতি অধিক জটিল বলে উল্লেখ করে কৈছে যে কোভিড 19 মৃত্যু হওয়া 50 জন লোকর ভিতর 26 জনে গুয়াহাটি মহানগরীর। গুয়াহাটির 3,00,000 লোকর কোভিড পরীক্ষা করবহে এই রোগ প্রতিরোধের ক্ষেত্র কিছু পরিমাণে সফল হবপরা যাব বলে কয়। স্বাস্থ্যমন্ত্রীগিয়ে পুনের কৈছে যে এতালেকে গুয়াহাটিত 1,10,000 কোভিড পরীক্ষা করা হয়েছে। অসপ্তাহরপরা রাষ্ট্রীয় স্বাস্থ্য অভিযানে 150 জন লেবরেটরি টেকনিশিয়ানক নিযুক্তি দিয়ে গুয়াহাটিত 60টা নতুন কোভিড পরীক্ষা কেন্দ্র স্থাপন করে নিয়োগের ব্যবস্থা করবেন প্রকাশ করে। আনহাতে গুয়াহাটি অহা 22 বা 23 তারিখেরপরা অর্থাৎ আনলক প্রক্রিয়া আরম্ভ হওয়ার পাছতেই ব্যবসায় প্রতিষ্ঠানসমূহের মালিক, শ্রমিক আর সরকারি বেসরকারি কার্যালয়ের কর্মচারীসকলকো কোভিড পরীক্ষা করা হব। ডক্টর শর্মায় কৈছে যে রাজ্যের নার্সিংহোমসমূহ যাতে কোভিড আক্রান্ত রোগীর কেন্দ্র হব নয় তারবাবে প্রতিখন ব্যক্তিগত চিকিৎসালয়ত 15 দিনের ভিতরতে কোভিড পরীক্ষার যন্ত্র সংস্থাপন করবলৈ নির্দেশ দিয়া হয়েছে। ইয়ার উপরও রেল আর বিমান যোগে অসমলৈ অহা লোকসকলক রেপিড এন্টিজেন পরীক্ষা করে এতিয়ারেপরা ঘরলৈ যাবলৈ দিয়া হব বলে তেও উল্লেখ করে। অসমত আরোগ্যর হার 65% আর মৃত্যুর হার দেশের ভিতরতে সর্বনিম্ন 0.24% বলে উল্লেখ করে স্বাস্থ্যমন্ত্রীগিয়ে কৈছে যে রাজ্যখনত দৈনিক গড় হিসাবত 700 জন লোক আরোগ্য হয়েছে। কেন্দ্রীয় সরকারে কৈছে যে ভারতত করোনা ভাইরাসের সংক্রমণেরপরা আরোগ্য লাভ করা লোকের সংখ্যায় 6,00,000 অতিক্রম করেছে। দেশত কোভিড 19-এরপরা আরোগ্য লাভ করা লোকের হার 63.25% বৃদ্ধি পাইছে। যা 24 ঘণ্টাত প্রায় 20,783 জন লোক সুস্থ হয়ে ঘরলৈ উভতিছে। সম্প্রতি প্রায় 3,31,000 লোক চিকিৎসাধীন হয়ে আছে। কেন্দ্রীয় স্বাস্থ্য আর পরিয়াল কল্যাণ মন্ত্রালয়ের তথ্য অনুযায়ী যা 24 ঘণ্টাত 32,600 অধিক লোক নতুনক এই রোগত আক্রান্ত হয়েছে। ইয়াকে ধরে দেশ আক্রান্তর সংখ্যা 9,68,000 অধিক হয়েছেগৈ। ইয়ার ভিতর 24,915 জনের মৃত্যু ঘটিছে। দেশের ভিতর মহারাষ্ট্রত সর্বাধিক সংখ্যক লোক এই রোগত আক্রান্ত হয়েছে। রাজ্যখান 2,75,000 অধিক লোক এই ভাইরাসের দ্বারা সংক্রমিত হয়েছে। এটা শুনক আজি গুয়াহাটির প্রকাশিত কেইখনমান দৈনিক বাতরি কাকতের প্রথম পৃষ্ঠার প্রধান বাতরি সমূহ অবলোকন উৎপল কুমার দাসের। করোনা ভাইরাসের সংক্রমণ বৃদ্ধি আর আনুষঙ্গিক আন বিভিন্ন বাতরি, রাজ্যের বান পরিস্থিতি, সুকীয়া গোচরত রাজ্যের 2 জন কারাগার অধীক্ষকক গ্রেপ্তার আদি বিভিন্ন বাতরিয়ে আজি গুয়াহাটির প্রকাশিত কাকতসমূহের প্রথম পৃষ্ঠাত গুরুত্ব লাভ করেছে। দৈনিক অসম কাকতত রাজ্যত কোভিডর গবেষণা শীর্ষক এটা বাতরিক আজির প্রধান বাতরির স্থান দিয়া হয়েছে। ভারত চীন সীমান্তর পেঙ্গংচুত চীনা সৈন্যর আগ্রাসনের প্রসঙ্গে অসমীয়া প্রতিদিন কাকতত প্রধান বাতরির শিরোনাম 60,000 সেনা সমাবেশে যুযুধান ভারত। নিয়মীয়া বার্তাত করোনা ভ্যাকসিনের সফল পরীক্ষণ সম্পন্ন। দৈনিক জনমভূমিত রাজ্যজুড়ি রেপিড এন্টিজেন টেস্ট আর আমার অসম কাকতত করোনার প্রভাবর প্রসঙ্গে অনলাইনত বন্দী কণ কণ ছাত্র ছাত্রীর শীর্ষক একটা বাতরিক প্রধান বাতরির স্থান দিয়া হয়েছে। ধুবুরীত এগারী সাংবাদিকক মাজনিশা শুয়াপাতির গ্রেপ্তার করা আর আতঙ্কিত হয়ে সাংবাদিকগীর অসুস্থ পিতৃর মৃত্যু ঘটার বাতরিটো খবর কাকতত প্রধান বাতরি হিসাবে প্রকাশ পাইছে। আন কাকতো এই বাতরিয়ে বিশেষ গুরুত্ব লাভ করেছে। যৌন নির্যাতন, কারাগারের সামগ্রী অকর্তৃত্বশীলভাবে বিক্রি করা আদি গোচরত তেজপুর আর ধেমাজির কারাগার অধীক্ষকক গ্রেপ্তার করার বাতরিটোয় দৈনিক অগ্রদূত কাকতত প্রধান বাতরির স্থান লাভ করেছে। আসাম ট্রিবিউন কাকতত রাজ্যের শেহতিয়া বান পরিস্থিতি আর সেন্টিনেলত করোনা ভাইরাসের সংক্রমণত লৈ রাজ্যের স্বাস্থ্যমন্ত্রীগিয়ে উদ্বেগ প্রকাশ করার বিষয়টুক সর্বাধিক গুরুত্ব প্রদান করা হয়েছে। কাকতসমূহ অন্যান্য বাতর ভিতর আছে সাবুয়াত বিষক্রিয়াত 300+ পশু উদ্ধানের মৃত্যু, দেশত কোভিড আক্রান্তর সংখ্যা 10,00,000 অতিক্রম, নাগরিকত্ব আইন বিরোধী আন্দোলন আর
লকডাউনৰ বাবে বান প্ৰতিৰোধ ব্যৱস্থা বাধাগ্ৰস্ত হোৱা বুলি শাসকীয় পক্ষৰ মন্তব্য। গোসাঁইগাঁৱত চোৰাং বিদেশী সুৰাৰ কণ্টেইনাৰ জব্দ। বাংলাদেশৰ পৰা নদী পথেৰে অসম আৰু ত্ৰিপুৰালৈ সামগ্ৰী সৰবৰাহ আৰম্ভ। চাবুৱাৰ তিনিটা গোচৰত অখিল গগৈৰ জামিন মঞ্জুৰ ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ উৎপল কুমাৰ দাস। ত্ৰিপুৰা চৰকাৰে ৰাজ্যখনত শেহতীয়াভাৱে কৰোনাৰ সামাজিক সংক্ৰমণ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি ইয়াক প্ৰতিৰোধৰ বাবে ৰাজ্যখনত দৈনিক কমে 7,000 ৰেপিড এণ্টিজেন পৰীক্ষা কৰাৰ সিদ্ধান্ত লৈছে। আগৰতলাত ৰাজ্যিক স্বাস্থ্য বিভাগে এই কথা প্ৰকাশ কৰিছে। ৰাজ্যখনত কালি আগৰতলাত থকা GBP চিকিৎসালয়ত কোভিড আক্ৰান্ত আৰু এজন লোকে প্ৰাণ হেৰুওৱাত ৰাজ্যখনত এই মাৰাত্মক ৰোগত মৃত্যু ঘটা লোকৰ সংখ্যা 3 বৃদ্ধি পালে। ইপিনে কালি নতুনকৈ আৰু 98 লোক কোভিড-19 পজিটিভ পোৱাৰ পাছত ৰাজ্যখনত বৰ্তমান চিকিৎসাধীন লোকৰ সংখ্যা 669 বৃদ্ধি পাইছে। মেঘালয়ত কালি আৰু 31 লোক কোভিড-19 পজিটিভ পোৱা যায়। ইয়াৰে 26 BSFৰ জোৱান, 3 পূব খাচীপাহাৰ জিলাৰ অসামৰিক লোক, 1 সশস্ত্ৰ বাহিনীৰ জোৱান আৰু 1 ৰিভৈ জিলাৰ অসামৰিক লোক। ইয়াৰ ফলত মেঘালয়ত বৰ্তমান চিকিৎসাধীন হৈ থকা লোকৰ সংখ্যা 326 হৈছে আৰু 49 সুস্থ হৈ ঘৰলৈ উভতিছে। শ্বিলঙত চিকিৎসা সঞ্চালকগৰাকীয়ে জনোৱা মতে ৰাজ্যখনৰ শেহতীয়াকৈ কৰোনাৰ দ্বাৰা সৃষ্টি হোৱা পৰিস্থিতি আৰু ভৱিষ্যত পৰিকল্পনা সম্পৰ্কে উচ্চ পৰ্যায়ৰ বিষয়াসকলৰ লগতে বিৰোধী দলৰ নেতাসকলৰ উপস্থিতিত কালি এখন উচ্চ পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হয়। ইপিনে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউ ৰিঅ', উপ মুখ্যমন্ত্ৰী ৱাই পেট্টন আৰু অন্য 4 মন্ত্ৰীয়ে কালিৰ পৰা নিজাববীয়াকৈ হোম কোৱাৰেণ্টাইনত আছে। এই আটাইকেইজন নেতা চৰকাৰী কাৰ্যসূচীলৈ কালি নতুন দিল্লীৰ পৰা উভতি অহাৰ পাছত হোম কোৱাৰেণ্টাইনত থকাৰ সিদ্ধান্ত লৈছে। কোহিমাত মুখ্যমন্ত্ৰী নেফিউ ৰিঅ'ই কৈছে যে তেওঁলোক হোম কোৱাৰেণ্টাইনত থাকিলেও চৰকাৰী কাম কাজ অব্যাহত থাকিব। আনহাতে নাগালেণ্ডত কালি আৰু 14 নতুনকৈ কৰোনাত আক্ৰান্ত হৈছে আৰু ইয়াৰে 12 ডিমাপুৰৰ আৰু 2 কোহিমাৰ। ৰাজ্যখনত বৰ্তমান 525 লোক চিকিৎসাধীন হৈ আছে। ছিকিমত কালি 13 কোভিড-19 পজিটিভ পোৱা গৈছে আৰু ইয়াৰ ফলত এই ৰোগত আক্ৰান্ত সংখ্যা 222 বৃদ্ধি পালে। গেংটকত স্বাস্থ্য বিষয়াসকলে জনোৱা মতে ৰাজ্যখনত এতিয়ালৈকে 87 লোক সুস্থ হৈছে আৰু বৰ্তমান 135 চিকিৎসাধীন হৈ আছে। ইপিনে মিজোৰামত কালি 13 অসম ৰাইফলছৰ জোৱানকে ধৰি 29 লোক নতুনকৈ কৰোনাত আক্ৰান্ত হৈছে। মণিপুৰতো কালি আৰু 64 লোক কৰোনাত আক্ৰান্ত হোৱাৰ বিপৰীতে সুস্থ হৈ উঠা 49 চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হয়। কালি আক্ৰান্তসকলৰ ভিতৰত কোৱাৰেণ্টাইন কেন্দ্ৰৰ 1 স্বেচ্ছাসেৱকৰ বাহিৰে বাকী 63 অলপতে বহিৰাজ্যৰ পৰা মণিপুৰলৈ উভতি আহিছিল। আনহাতে মণিপুৰ চৰকাৰে জিৰিবাম জিলাত এই মাহৰ 22 সম্পূৰ্ণ লকডাউনৰ সময়সীমা বৃদ্ধি কৰিছে। অৰুণাচল প্ৰদেশ চৰকাৰে ইটানগৰত শেহতীয়াভাৱে কৰোনা আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাই থকাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজধানী চহৰ ইটানগৰত এক বিশেষ পৰীক্ষা ব্যৱস্থা আৰু পৰ্যবেক্ষণ আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছে। দৰং জিলাৰ মঙলদৈত নতুনকৈ 39 লোকৰ দেহত কৰোনা ভাইৰাছৰ উপস্থিতি ধৰা পৰিছে। ইয়াকে লৈ জিলাখনত কোভিড আক্ৰান্তৰ সংখ্যা 522 হৈছেগৈ। মাজুলী জিলাত কালি নতুনকৈ 4 লোক কোভিড-19 আক্ৰান্ত হৈছে। কামৰূপ জিলাত কৰোনা আক্ৰান্তৰ সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি পাইছে যদিও সেই তুলনাত সুস্থ হৈ উঠা লোকৰ সংখ্যাও বৃদ্ধি পাইছে। জিলাখনত ৰেপিড এণ্টিজেন টেষ্ট আৰম্ভ হোৱাৰ বিপৰীতে কৰোনা আক্ৰান্তৰ সংখ্যাও অস্বাভাৱিকভাৱে বৃদ্ধি পাইছে। বিগত 24 কামৰূপ জিলাত সৰ্বাধিক 76 লোকৰ দেহত সংক্ৰমণ ধৰা পৰাত আক্ৰান্তৰ সংখ্যা 623 বৃদ্ধি পালে। আনহাতে ডিপুৰ সমীপৰ লংকি ইংহি আৰু জেনহিং ইংহি গাঁৱত কালি 104 স্বাস্থ্য দলৰ উদ্যোগত ঘৰে ঘৰে গৈ স্বাস্থ্যকৰ্মীসকলে কৰোনা ভাইৰাছৰ সমন্বিত প্ৰচাৰ পত্ৰিকা বিতৰণ কৰাৰ লগতে এই ক্ষেত্ৰত ল'বলগীয়া সাৱধানতাৰ বিষয়ে ৰাইজক অৱগত কৰে। লখিমপুৰ জিলাতো যোৱা 24 45 লোক এই ৰোগত আক্ৰান্ত হৈছে। ধেমাজি জিলাত এতিয়ালৈকে 299 লোক এই ৰোগত আক্ৰান্ত হয়। কামৰূপ জিলাৰ শুৱালকুছি শংকৰ মন্দিৰ পথ নিবাসী ধৰ্মপৰায়ণ ব্যক্তি বিশিষ্ট ব্যৱসায়ী মহেন্দ্ৰ দাসৰ বাৰ্ধক্যজনিত কাৰণত নিজ বাসভৱনত মৃত্যু ঘটিছে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 86। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অহা 24 ৰাজ্যৰ কেতবোৰ অঞ্চলত আকাশ আংশিকভাৱে মেঘাচন্ন হৈ থাকিব। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 33 সৰ্বনিম্ন 26 চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটামান থুৰতে আকৌ এবাৰ পঢ়ি দিছোঁ। ৰাজ্যৰ বান পৰিস্থিতি কিছু উন্নতি ঘটিছে যদিও বিভিন্ন জিলাৰ ব্যাপক অঞ্চল এতিয়াও বানৰ কবলত। অসমত কালি 892 লোক কৰোনা ভাইৰাছত আক্ৰান্ত আৰু ভাৰতত কৰোনা ভাইৰাছৰ সংক্ৰমণৰ পৰা আৰোগ্য লাভ কৰা লোকৰ সংখ্যা 6 অতিক্ৰম। আমাৰ আজিৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।